নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই গীতাশ্ৰী মহানগৰীত ভুৱা আধাৰ কাৰ্ডৰ ঘাটি উৎখাত কৰা হৈছে ডাঙৰ খবৰ এই মুহূৰ্তত গুৱাহাটী মহানগৰীত এটা এনেকুৱা ঘাটি উৎখাত কৰা হৈছে য'ত ভুৱা আধাৰ কাৰ্ড বনোৱা হৈছিল গীতানগৰ আৰক্ষীৰ জালত পৰিছে লোক তিনিজন আৰজি বৰুৱা ৰোডৰ প্ৰগতি এডুটেকত আৰক্ষীৰ অভিযান চলিছিল আৰু ধৃত প্ৰগতি এডুটেকৰ সঞ্চালক সুজয় বৰুৱা আইটি বিষয়া সিনৱা শৰ্মা আৰু সঞ্জীৱ ৰাজ চৌধুৰী আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ ভুৱা আধাৰ কাৰ্ড বিভিন্ন নথিপত্ৰৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে কেইবাটাও কম্পিউটাৰ বিতৰ্কৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ৰূপহীহাটৰ বিধায়ক নুৰুল হুদা মাদ্ৰাসাত গৌৰৱ গগৈৰ জন্মদিন পালনক লৈ উত্তাল হৈ পৰিছে দগাঁও ধৰ্মীয় অনুভূতিত আঘাত হনাৰ অভিযোগ ৰাইজৰ ক্ষমা নুখুজিলে বিধায়ক নুৰুল হুদাৰ প্ৰৱেশ নিষিদ্ধ কৰাৰ দিছে হুংকাৰ পৰমাই ভেটিৰ এখন মাদ্ৰাসাত জন্মদিন পালনক লৈ বিতৰ্ক আৰু এই বিতৰ্কৰ পিছতে এই ধৰণে প্ৰতিক্ৰিয়া দেখা গৈছে জন্মদিন পালন কৰিলে গৌৰৱ গগৈ দগাঁৱৰ পৰমাই ভেটিৰ ছোৱালী মাদ্ৰাসা পালন কৰা হৈছিল জন্মদিন আৰু এই খবৰ বিয়পি পৰাৰ পিছত ক্ষোভিত সংখ্যালঘু দল সংগঠনৰ মতে ইছলামত জন্মদিন পালন নিষিদ্ধ জন্মদিন পালন কৰাটো হাৰাম বুলি গণ্য কৰা হয় তেনেস্থলত ধৰ্মীয় অনুষ্ঠানত এনেকুৱা ৰাজনৈতিক স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু এয়া কোনো মতেই গ্ৰহণযোগ্য নহয় বুলিও ক্ষোভ উজাৰিছে সংখ্যালঘু দল সংগঠনে দগা ৰাজপথলৈ ওলাই আহিলে আৰু ক্ষোভ উজাৰিছে শতাধিক প্ৰতিবাদকাৰীয়ে নুৰুল হুদাই পবিত্ৰ মাদ্ৰাসাক ৰাজনীতিৰ আখৰাথলী কৰাৰ অভিযোগ আনিছে নুৰুল হুদাই ৰাজহুৱাভাৱে ক্ষমা নোখোজালৈকে দগাঁৱত প্ৰৱেশ নিষিদ্ধ কৰি দিয়াৰ হুংকাৰ দিছে তেখেতে ৰূপহীহাট সমষ্টিৰ যি সংখ্যালঘু আলিম ওলামা আছে তেওঁলোকক ৰামঠগন দি যি এটা নিন্দনীয় কাম কৰিছে আমি ভাৰতীয় ৰূপহী মণ্ডলৰ তৰফৰ পৰা ভাৰতীয় জনতা পাৰ্টিৰ পৰা আমি তীব্ৰ ভাষাৰে গৰিহণা আৰু ধিক্কাৰ জনাইছোঁ ৰূপহীহাট বিধানসভা সমষ্টিৰ যিজন অকৰ্মণ্য বিধায়ক আছে তেখেতে দুইবাৰ আমাৰ সংখ্যালঘু বিশেষকৈ সংখ্যালঘু ৰাইজক লৈ যি ধৰণৰ সাম্প্ৰদায়িক তুষ্টিকৰণৰ ৰাজনীতি কৰে আমি ধিক্কাৰ জনাইছোঁ চাওক আমাৰ নগাঁও উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত একমাত্ৰ যি অনুষ্ঠান ধৰ্মীয় অনুষ্ঠান সেই অনুষ্ঠানখন লৈ নুৰুল হুদা যি ৰাজনীতি কৰিছে আমাৰ আলিম সমাজৰ মনত দুখ দিছে গতিকে তেনেকুৱা কাৰ্য যাতে দ্বিতীয়বাৰৰ কাৰণে নকৰে আমি আজি জুৰীয়া বজাৰৰ মাজমজিয়াত তেখেতক পুতলিকা দাহ কৰিছোঁ আৰু নুৰুল হুদা ডাঙৰীয়াক আমি সকীয়াই দিছোঁ যাতে আগন্তুক দিনত এনেকুৱা পৰিস্থিতি নহয় যদি এনেকুৱা ভুল কৰে আমি আগন্তুক দিনত ৰূপহীহাট সমষ্টিত প্ৰৱেশ নিষেধ কৰি দিম শ্ৰীভূমিত বন্ধৰ আহ্বানৰ পিছতে তৎপৰ হৈ পৰিছে প্ৰশাসন শনিবাৰে শ্ৰীভূমিত ভাৰতীয় ন্যায় সংহিতাৰ 163 ধাৰা জাৰি কৰা হৈছে পুৱা 6 বজাৰ পৰা সন্ধিয়া 8 বজালৈকে বলবৎ থাকিব নিষেধাজ্ঞা 6 ছেপ্টেম্বৰত কংগ্ৰেছ সহ বাও দলে আহ্বান কৰিছিল বন্ধৰ কৰিমগঞ্জৰ নাম পৰিৱৰ্তনেৰে শ্ৰীভূমি ৰখাৰ বিৰোধিতাৰে বন্ধৰ আহ্বান কৰিছিল ৰাজনীতি নচলিব কংগ্ৰেছ সহ কেইবাটাও দলে বিশেষকৈ বাওপন্থী দলে ঘোষণা কৰিছিল বন্ধৰ আৰু কৰিমগঞ্জৰ নাম সলনিক লৈ বিৰোধিতা কৰি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল আৰু এই মুহূৰ্তত আমি জনাম যে শ্ৰীভূমিত বন্ধৰ আহ্বানৰ পিছতে প্ৰশাসনৰ এই তৎপৰতা আৰু বিশেষকৈ শ্ৰীভূমিত ভাৰতীয় ন্যায় সংহিতাৰ 163 ধাৰা 163 জাৰি কৰা হৈছে পুৱা 6 বজাৰ পৰা সন্ধিয়া 8 বজালৈকে বলবৎ থাকিব এই নিষেধাজ্ঞা হাজোৰ বুল্লুটত সন্দেহজনক লোকৰ দপদপনি খিলঞ্জীয়াৰ ভূমি বলপূৰ্বকভাৱে বেদখলৰ উঠিছে অভিযোগ যি অভিযোগে লগাইছে তুলপাৰ সন্দেহজনক লোকে খিলঞ্জীয়াৰ ম্যাদী পট্টাৰ ভূমি দখল কৰাৰ অভিযোগে তুলপাৰ লগাইছে বলপূৰ্বকভাৱে বেদখল নৰেশ্বৰ কলিতা নামৰ এজনৰ ভূমি আলাউদ্দিন শামছুল মদিন নামৰ তিনিজনে দখল কৰাৰ উঠিছে অভিযোগ গাঁও প্ৰধান নৰেশ্বৰ কলিতাৰ অসুস্থতাৰ সুযোগ লৈ বেদখলৰ অভিযোগ উঠিছে আৰু ঘটনাৰ খবৰ পোৱাৰ পিছতে সেই স্থানত উপস্থিত হৈছিল কলিতাৰ পৰিয়াল উপস্থিত হোৱাৰ পিছতে বেদখলকাৰীয়ে উদ্ভণ্ডালি তাত আৰম্ভ কৰি দিলে সেই অভিযোগ তুলিছে ঘটনা সন্দৰ্ভত হাজো আৰক্ষীক অৱগত কৰিলে ভুক্তভোগীয়ে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি বৰ্তমান নিয়ন্ত্ৰণ কৰিছে মানে কি হৈছে আমাৰ মাটিখিনি আজি কেইদিনমানৰ পৰা কেছ চলি আছে কিন্তু ইহঁতে আলাউদ্দিন মদিন আৰু শামছুলতে সদায় মানে মাটিখিনি বেৰা দিয়ে আমি চাই থাকোঁ ডেইলি কিন্তু তাৰপিছতে সিহঁতে বেৰা দি আছে কি কেছ চলি আছে আচলতে মানে মাটিখিনি আমাৰ মাটি সিহঁতে মানে মিয়া মানুহে দখল কৰি আছে হাজোৰে ডিচিত আমি গৈছোঁ এছ বাইদেউ মানে
গোটেইখিনি কথা জানে তাৰপিছত হিমন্ত ছাৰকো সিহঁতে কেয়াৰ কৰা নাই মানে সিহঁতে সদায় মিয়া মানুহে দখল কৰিছে আমাৰ খিলঞ্জীয়াৰ মাটি সিহঁতক মানে উচিত শাস্তি দিব লাগে আৰু সিহঁতক ইয়াৰ পৰা মানে একদম বাংলাদেশত লৈ পঠাব লাগে মই সেইটোৱে কিমান ভূমি আছে ইয়াত আমাৰ 3 বিঘা আছে এনে চৰৰ মানুহ কিন্তু ইয়াতে বুল্লুতত বেদখল কৰিছে আপোনালোকৰ কিমান দিনৰ আগৰ মাটি আমাৰ মোটামুটি আটাত থকা দিনৰ পৰা 150 বছৰ তাৰপিছত কাগজ পত্ৰ এইবিলাক আমি জমা দিছো থানাত কেছ কৰিছো হাজোনাত ছাৰা আগৰবাৰ বন্ধ কৰি থৈ গৈছে এই ভূমিখিনি তোমালোকৰ আমাৰ ভূমিখিনি আমাৰ মোৰ দেউতা এজন গাঁও প্ৰধান মহানগৰীৰ বামুণী মৈদামত অবৈধ চুলাৰ ঘাটিত অভিযান চলিছে আৰক্ষী আৰু স্থানীয় ৰাইজৰ অভিযান উৎখাত কৰা হৈছে চুলাৰ ঘাটি অভিযানত নষ্ট কৰা হৈছে বৃহৎ পৰিমাণৰ চুলাই ৰাইজ আৰু আৰক্ষীয়ে ভাঙি দিছে দুটাকৈ চুলাৰ ঘাটি বামুণী মৈদাম বজাৰত অবৈধভাৱে গঢ়ি উঠিছিল এই চুলাৰ ঘাটি আলম আৰু পূৰ্ণিমা দেৱী নামৰ দুজনৰ বিৰুদ্ধে চুলাই বিক্ৰী কৰাৰ অভিযোগ আছে অভিযানৰ উমান পাই কিন্তু পলায়ন কৰিলে লগালগ আলম আৰু পূৰ্ণিমা দেৱীয়ে 14 সেপ্টেম্বৰত নুমলীগড়লৈ আহিব প্ৰধানমন্ত্ৰী মোদী বিধায়ক মানৱ ডেকাক প্ৰধানমন্ত্ৰীৰ জনসভাৰ দায়িত্ব দিয়া হৈছে আৰু প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিব নুমলীগড় বায়ো ৰিফাইনাৰী নুমলীগড়ত শিলান্যাস কৰিব পলি প্ৰপিলিন প্ৰকল্পৰ আৰু লক্ষাধিক লোকৰ সমাগম হ'ব আৰু তাৰে আশা কৰা হৈছে বিশাল জনসভাত বহু লোকৰ সমাগম ঘটিব প্ৰধানমন্ত্ৰীৰ জনসভাক লৈ প্ৰস্তুতি এতিয়া চলিছে তুংগত বিজেপিৰ প্ৰতিজন কৰ্মকৰ্তাই লাগিছে হাতে কামে লেটেকুজান ৰাজহুৱা খেলপথাৰত অৱতৰণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু খেলপথাৰত নিৰ্মাণ কৰা হেলিপেড পৰিদৰ্শন কৰিছে ইতিমধ্যে বিধায়ক মানৱ ডেকা আন কিছু খবৰলৈ আগবাঢ়িম ট্ৰুথ সোশ্যাল একাউণ্টত ট্ৰাম্পৰ চাঞ্চল্যকৰ পোষ্ট আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ মতে আমেৰিকাই চীনৰ হাতত ভাৰত আৰু ৰাছিয়াক হেৰুৱাই পেলাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুটিন আৰু চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে তিয়ানজিনত অনুষ্ঠিত সাংঘাই কোঅপাৰেশ্যন সন্মিলনৰ এই শীৰ্ষ এছচিঅ সন্মিলনত একেলগে খোজ কঢ়াৰ ফটো শ্বেয়াৰ কৰি এই প্ৰতিক্ৰিয়া দিছে ডোনাল্ড ট্ৰাম্পে চীনক ৰহস্যময় আৰু ক'লা আখ্যা দি চীনৰ হাতত ভাৰত আৰু ৰাছিয়াক হেৰুৱাই পেলোৱা বুলি উল্লেখ কৰিছে ট্ৰাম্পে ভাৰতৰ বৈদেশিক মন্ত্ৰণালয়ে এই মন্তব্য সন্দৰ্ভত অৱশ্যে এতিয়ালৈকে কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিও গ্যুটেৰেছে তেওঁকে ধৰি 10খন সদস্য ৰাষ্ট্ৰ আৰু 20খন ৰাষ্ট্ৰৰ আমন্ত্ৰিত নেতাৰ সৈতে চীনে অনুষ্ঠিত কৰা এছচিঅ শীৰ্ষ সন্মিলনত প্ৰধানমন্ত্ৰী মোদীয়ে ভ্লাদিমিৰ পুটিন আৰু শ্বি জিনপিঙৰ দুয়োৰে সৈতে দ্বিপাক্ষিক আলোচনাত মিলিত হোৱাৰ পিছতে এই প্ৰতিক্ৰিয়া বা মন্তব্য জন কৰিছে ট্ৰাম্পে আৰু এই সন্মিলনতে শ্বি জিনপিঙে এছচিঅক আঞ্চলিক শান্তি আৰু স্থিতিশীলতা ৰক্ষাৰ লগতে গ্লোবেল সাউথৰ শক্তি একত্ৰিত কৰিবলৈ আহ্বান জনায় মুম্বাইত হাই এলাৰ্ট জাৰি কৰা হৈছে লস্কৰ জিহাদীৰ ভাবুকিৰ পিছতে মায়ানগৰী মুম্বাইত এতিয়া সতৰ্কতা কেইবাগুণে বঢ়াই তোলা হৈছে আনন্দ চতুৰ্দশী উপলক্ষে মায়ানগৰীৰ বিভিন্ন প্ৰান্তত বোমা বিস্ফোৰণৰ ভাবুকি ভৰা বাৰ্তা আহিছে আৰু এই বাৰ্তা প্ৰেৰণ কৰিছে মুম্বাই ট্ৰাফিক কণ্ট্ৰল ৰুমৰ অফিচিয়েল হোৱাটছএপ নম্বৰত বাৰ্তাটো দাবী কৰা হৈছে যে সমগ্ৰ চহৰখনতে বাহনে একাধিক আত্মঘাতী বোমা আছে 400 কিলোগ্ৰাম আৰডিএক্স বিস্ফোৰণৰো দিয়া হৈছে ভাবুকি হাজাৰ লোকৰ ক্ষতি হ'ব পৰা বৃহৎ আক্ৰমণৰ ভাবুকি ভৰা বাৰ্তা পোৱাৰ পিছতে মহানগৰখনত অৱলম্বন কৰা হৈছে এতিয়া বিশেষ সতৰ্কতা অপৰাধ শাখাই এই ভাবুকিৰ তদন্ত আৰম্ভ কৰি দিছে সন্ত্ৰাসবাদ বিৰোধী দল আৰু অন্যান্য সংস্থাকো এই বিষয়ে অৱগত কৰা হৈছে বাৰ্তা প্ৰেৰণ কৰোঁতাই নিজকে পাকিস্তানী জেহাদী গোটৰ সদস্য বুলি পৰিচয় দিছে 14টা সন্ত্ৰাসবাদীয়ে চহৰখনত প্ৰৱেশ কৰা বুলিও জনাইছে আৰু 14টা সন্ত্ৰাসবাদীয়ে চহৰখনত প্ৰৱেশ কৰা বুলি জনাইছে অজ্ঞাত সেই লোকজনে সেই বিশেষ বাৰ্তাটোতে বাৰ্তা পোৱাৰ পিছতে আৰক্ষীয়ে সবিশেষ তদন্তৰ গোটেই প্ৰক্ৰিয়াটো আৰম্ভ কৰি দিছে ভাবুকিৰ সত্য পৰীক্ষা কৰি আছে আৰক্ষীয়ে জনোৱা মতে এই ভাবুকিটো দাবী কৰা হৈছে যে সমগ্ৰ চহৰখনতে 34খন বাহনত 34টা মানৱ বোমা স্থাপন কৰা হৈছে এই বিস্ফোৰণে সমগ্ৰ মুম্বাইক জোকাৰি যাব আৰু লস্কৰে জিহাদী বুলি দাবী কৰা এই সংগঠনটোৱে 14টা পাকিস্তানী সন্ত্ৰাসবাদীয়ে ভাৰতত প্ৰৱেশ কৰা বুলি দাবী কৰিছে ইয়াৰ পূৰ্বে বিহাৰত নিৰাপত্তাৰ সতৰ্কবাণী জাৰি কৰা হৈছে পাকিস্তানৰ পৰা 3জন সন্ত্ৰাসবাদীয়ে নেপালৰ মাজেৰে ৰাজ্যখনত প্ৰৱেশ কৰা বুলি প্ৰকাশ পোৱা তথ্যৰ পিছতে তৎপৰ হৈছিল আৰক্ষী প্ৰশাসন বিহাৰ আৰক্ষী মুখ্য কাৰ্যালয়ে সকলো জিলা আৰক্ষীক সতৰ্কবাণী জাৰি কৰাৰ লগতে নিষিদ্ধ সন্ত্ৰাসবাদী সংগঠন জয়শ-ই মহম্মদৰ সন্ত্ৰাসবাদীৰ নাম আৰু ফটো প্ৰেৰণ কৰিছে
মহাৰাষ্ট্ৰৰ উপমুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উঠিছে উপমুখ্যমন্ত্ৰী অজিত পাৱাৰে অবৈধ মাটি খননৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ বাবে এগৰাকী আইপিএছ বিষয়াক ভাবুকি দিয়া কল ৰেকৰ্ডিং ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত নিজৰ কৰ্তব্য পালন কৰি থকা বিষয়াগৰাকীক ফোনত দিছিলে ভাবুকি এই ভাবুকিৰে এজন নেতাই ক্ষমতাৰ অপব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে সৰ্বত্ৰে আৰু অবৈধ খননৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ মাজতে মহাৰাষ্ট্ৰৰ উপমুখ্যমন্ত্ৰী অজিত পাৱাৰে মহিলা আইপিএছ বিষয়াগৰাকীক ভাবুকি দিয়াৰ ভিডিঅ'ই শুকুৰবাৰে ৰাজনৈতিক বিবাদৰ সূচনা ঘটালে আৰু সাহসীয় মিত্ৰজোঁটৰ সদস্যসকলে অজিত পাৱাৰে তেওঁৰ স্বাভাৱিক সুৰতে কথা কোৱা বুলি কয় যদিও শিৱসেনাৰ উদ্ধৱ ঠাকৰে গোটে অজিত পাৱাৰৰ পদত্যাগৰ কিন্তু দাবী তুলিছে ভিডিঅ'টোত বিপৰীত ফালৰ পৰা অহা পুৰুষৰ কণ্ঠস্বৰত নিজকে অজিত পাৱাৰ বুলি দাবী কৰিছে মই উপমুখ্যমন্ত্ৰীয়ে কৈছো আৰু এই খনন স্থগিত ৰখাৰ নিৰ্দেশনা দিছো বুলি কৈছে সেই লোকজনে ফোনত আইপিএছ বিষয়াগৰাকীক হোৱাটছএপত ফোন কৰিবলৈকেও কয় অজিত পাৱাৰে আইপিএছ বিষয়াগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰো দিছে হুংকাৰ উল্লেখযোগ্য যে আইপিএছ বিষয়াগৰাকী কেৰেলাৰ অঞ্জনা কৃষ্ণা আৰু শেহতীয়াকৈ মহাৰাষ্ট্ৰৰ নিযুক্তি লাভ কৰিছে অঞ্জনা কৃষ্ণাই আৰু বিষয়াগৰাকীয়ে ফোনত অজিত পাৱাৰৰ মাত চিনি নোপোৱা তেওঁক হোৱাটছএপ কল কৰিবলৈ কয় বিষয়াগৰাকীক তই বুলি সম্বোধন কৰি তেওঁ স্পষ্টকৈ কয় তই মোক চাব বিচাৰ নহয় জানো তোৰ হোৱাটছএপ নম্বৰটো দে নাইবা কল কৰ মোৰ চেহেৰা দেখিলেতো আপুনি গম পাই যাব মই কোন আপুনি কেনেকৈ ইমান সাহস কৰিছে বুলি ধমক দিছে অজিত পাৱাৰে এইখিনি কথাই মুহূৰ্তত চৰ্চিত খনন চলোৱা লোক আৰু গাঁৱৰ লোকৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছিলে তাৰ পিছতে বিষয়াগৰাকীয়ে মুৰমৰ অবৈধ সেই খনন চলোৱা স্থানত তাত তদন্তৰ বাবে উপস্থিত হৈছিলে এনচিপি নেতা বাবা জগতাপে তেওঁক সেই স্থানত আইনী কাৰ্যকলাপ বন্ধ কৰিবলৈ কয় আৰু অজিত পাৱাৰক পোনপটীয়াকৈ ফোন কৰি তেওঁৰ সৈতে কথা পতাই দিয়ে आप मुझे डायरेक्ट कॉल बता दिए सर नेशनल ऑफिस से हाँ तो हमको उनको मदद करने का ही काम है सर आपके साथ बोल रहा हूँ मैं आपको आदेश देता हूँ कि वो रुकवाओ और आप जाओ और तहसीलदार को बताओ कि अजित पवार जी का फोन आया था डिप्टी चीफ मिनिस्टर ने मुझे कहा ये सब रुकवाने के लिए क्योंकि अभी मुंबई में जरा मुंबई का माहौल एकदम खराब हुआ है उसको अपने को प्राधान्य देना है मेरा नाम बताओ उनको सर वो मुझे आप एक काम कीजिए आप मुझे मेरे फोन में मतलब डायरेक्ट कॉल कीजिए ना एक मिनट मैं तेरे ऊपर एक्शन लूंगा अभी मैं खुद आपके साथ बोल रहा हूँ कि आप मुझे डायरेक्ट कॉल बता दिए सर मुझे कैसे पता है आप सर समझ रही है सर जो आप बोल रही है समझ रही है पर मुझे सुनो मुझे देखना है ना तेरा नंबर दे दो या व्हाट्सएप कॉल करो ठीक है सर मैं यहाँ से बोल देता हूँ ठीक है सर मेरा चेहरा तो आपको समझ में आएगा ना ठीक है सर इतना आपको डेयरिंग हुआ है क्या सर मेरे तो कार्रवाई जो किया है मुझे कैसे पता है सर सर मुझे पता नहीं है ना सर मैं सिर्फ यही बोल रही मैं डिप्टी चीफ मिनिस्टर सर समझ रही है वो आप बोल रही है जो दे दो मुझे मैं डायरेक्ट आपको देता हूँ আৰু এয়া সেই কলটো শুনিলে ভাইৰেল এই ভিডিঅ'টোক লৈ স্পষ্টীকৰণ জাৰি কৰিছে মহাৰাষ্ট্ৰৰ উপমুখ্যমন্ত্ৰী অজিত পাৱাৰে তেওঁ স্পষ্টীকৰণ দিছে যে তেওঁৰ উদ্দেশ্য আইনী প্ৰক্ৰিয়াত হস্তক্ষেপ কৰা নাছিল সেই স্থানক পৰিস্থিতি শান্ত কৰি ৰখাৰ উদ্দেশ্যৰে তেওঁ এনে কৰা বুলি স্পষ্টীকৰণ তেওঁ প্ৰদান কৰিছে পৰিস্থিতি যাতে অধিক অৱনতি নঘটে তাৰ বাবে বিষয়াগৰাকীৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হোৱা বুলি উল্লেখ কৰিছে মহাৰাষ্ট্ৰৰ উপমুখ্যমন্ত্ৰীজনে তেওঁ লগতে কয় যে সুখ্যাতি আৰু সাহসেৰে সেৱা আগবঢ়োৱা মহিলা বিষয়াকে ধৰি আৰক্ষী বাহিনী আৰু বিষয়াসকলৰ প্ৰতি তেওঁৰ অত্যন্ত সন্মান আছে স্বচ্ছ শাসনেৰে খননকে ধৰি প্ৰতিটো অবৈধ কাৰ্যকলাপৰ যাতে আইন অনুসৰি কঠোৰ তদন্ত হয় তাৰ প্ৰতি দৃঢ় প্ৰতিশ্ৰুতিবদ্ধ হৈ আছো বুলিও জনায় অজিত পাৱাৰে ভাৰতৰ প্ৰথমখন টেছলা ক্ৰয় কৰিলে এজন লোকে মুম্বাইৰ বান্দ্ৰা কুৰ্লা কমপ্লেক্সত টেছলাই মুকলি কৰা শ্বৰুমৰ পৰা প্ৰথমখন বাহন ক্ৰয় কৰিছে মহাৰাষ্ট্ৰৰ পৰিবহণ মন্ত্ৰী প্ৰতাপ সাৰনাইকে আৰু ইয়াৰ লগে লগে ভাৰতত টেছলাৰ বাহন ক্ৰয় কৰা প্ৰথমজন গ্ৰাহকো তেওঁ হৈ পৰিল প্ৰথমজন গ্ৰাহক হিচাপে পৰিগণিত হৈছে সাৰনাইক আৰু ভাৰতত ইলেক্ট্ৰিক বাহন ক্ৰয়ৰ প্ৰতি সজাগতা বৃদ্ধিৰ বাবে এয়া তেওঁৰ ব্যক্তিগত পদক্ষেপ বুলি উল্লেখ কৰিছে সাৰনাইকে সেই মন্তব্য কৰিছে আমেৰিকাৰ কোম্পানীটোৱে জুলাই মাহতে ভাৰতত প্ৰথমটো শ্বৰুম মুকলি কৰাৰ মাত্ৰ এদিন পিছতে টেছলাৰ মডেল ৱাই বুকিং কৰা সাৰনাইকে গাড়ীখন নাতিয়েকক উপহাৰ দিয়াৰ মনস্থ কৰিছে
শিৱসেনাৰ মন্ত্ৰীগৰাকীয়ে কয় যে প্ৰধানমন্ত্ৰীৰ ক্লিন মবিলিটিৰ দৃষ্টিভংগীৰ সৈতে সংগতি ৰাখি অহা দশকত মহাৰাষ্ট্ৰই এক বৃহৎ ইভি পৰিৱৰ্তনৰ সূচনা কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে ৰাজ্যখনে অটল সেতু আৰু সমৃদ্ধি এক্সপ্ৰেছৰ টোল ৰেহাইকে ধৰি একাধিক পদক্ষেপো গ্ৰহণ কৰিছে ঘোষণা কৰিছে আৰু তেওঁ কয় যে আজি খৰচ অলপ বেছি হ'লেও অধিক গুৰুত্বপূৰ্ণ কথাটো হ'ল সঠিক আদৰ্শ দাঙি ধৰা আৰু ইভি এডপশ্যন ত্বৰান্বিত কৰা তেওঁ লগতে ক'লে মহাৰাষ্ট্ৰৰ ৰাজ্যিক পথ পৰিবহণ নিগমে ৰাজহুৱা পৰিবহণৰ বাবে প্ৰায় 5,000 ই-পাছ ক্ৰয় কৰিছে আৰু সমগ্ৰ ৰাজ্যতে চাৰ্জিং ষ্টেচন স্থাপন কৰা হৈছে উল্লেখযোগ্য যে বৰ্তমান ভাৰতীয় বজাৰত উপলব্ধ টেছলা মডেল Y একমাত্ৰ টেছলাৰ বাহন ইয়াক দুটা ভিন্নতাত আগবঢ়োৱা হৈছে এটা হৈছে ৰিয়েৰ হুইল ড্ৰাইভ আৰু লং ৰেঞ্জ ৰিয়েৰ হুইল ড্ৰাইভ আৰু ষ্টেণ্ডাৰ্ড ৰিয়েৰ হুইল ড্ৰাইভাৰ মূল্য 60 লাখ টকা আনহাতে লং ৰেঞ্জ সংস্কৰণৰ মূল্য হৈছে 68 লাখ টকা দুয়োটা ভিতৰত লং ৰেঞ্জ ৰিয়েৰ হুইল ড্ৰাইভে 622 কিলোমিটাৰৰো অধিক ড্ৰাইভিং ৰেঞ্জ প্ৰদান কৰে আৰু মাত্ৰ 5.6 ছেকেণ্ডত 0 পৰা 100 কিলোমিটাৰৰ প্ৰতি ঘণ্টাত গতি ল'ব পাৰে आपको खुशनसीब समझता हूँ कि भारत में पहली जो टेस्ला कार है जो Y मॉडल है वो मैं आज ने खरीद ली है और मैं इस लायक समझता हूँ कि राज्य का परिवहन मंत्री होने के नाते ये पहला जो मैंने कोशिश की थी वो गाड़ी लेने की वो कोशिश सक्सेस हो गई है महाराष्ट्र शासन हमेशा पर्यावरण पूरक गाड़ियाँ जो है वो रास्ते पे लेके आने की कोशिश करते हैं शायद मैं मेरे माध्यम से लोगों को ये जनजागृति करना चाहता हूँ कि पर्यावरण पूरक गाड़ियाँ ही आप ज़्यादा से ज़्यादा इसके बाद में लेने की कोशिश करें और ख़ासकर राज्य शासन प्रयत्नशील है कि आगे के 10 साल में ज़्यादा से ज़्यादा इलेक्ट्रिक व्हीकल ये रास्ते पे उतरे हमारे ट्रांसपोर्ट डिपार्टमेंट के माध्यम से जितनी भी सहूलियत इन सब कंपनियों को जो इलेक्ट्रिक व्हीकल बनाती है उनको देने की हमने कोशिश की है और ख़ासकर जो हमारे गाड़ियों के ओनर है उनके लिए भी हमने बहुत सारी सुविधा दी है ताकि अटल सेतु समृद्धि जैसे टोल नाके पे भी हमने टोल फ्री गाड़ियाँ इनको अलाउड कर दिया है तो ज़्यादा से ज़्यादा पर्यावरण पूरक गाड़ियाँ ये रास्ते पे उतरे ये हमारी कोशिश है ये जो पहली गाड़ी मैंने खरीद ली है मैंने मेरे पोते के लिए खरीदे ताकि इसमें भी जन जागृति हो हम लोग गाड़ियाँ ले सकते जो पेरेंट्स गाड़ियाँ ले सकते वो अगर बच्चों को स्कूल में ही छोड़ने के लिए ये गाड़ियाँ लेके जाए तो पर्यावरण पूरक गाड़ियाँ रास्ते पे आनी चाहिए इसके लिए जन जागृति हो बच्चों में उसकी चर्चा हो কেৰালা কংগ্ৰেছৰ সামাজিক মাধ্যমৰ এটা পোষ্টক লৈ উত্তাল হৈছে বিহাৰৰ ৰাজনীতি বিৰিৰ GST হ্ৰাস কৰাক লৈ তাচ্ছিল্য সূচক মন্তব্য কৰিছিল কেৰালা কংগ্ৰেছে এই মন্তব্যৰ পিছতে কংগ্ৰেছক আক্ৰমণৰ লক্ষ্য কৰি লৈছে বিজেপি আৰু JDU-এ বিৰিয়ে জ্বলাইছে বিহাৰ কংগ্ৰেছৰ পোষ্টক লৈ উত্তাল বিহাৰৰ ৰাজনীতি বিহাৰক অপমান কৰাটো কংগ্ৰেছৰ ধৰ্ম বিজেপিৰ আক্ৰমণৰ পিছত ক্ষমা ভিক্ষা কংগ্ৰেছৰ বিৰি আৰু বিহাৰ দুয়োটা বি আখৰৰ পৰা আৰম্ভ হয় ইয়াক পাপ হিচাপে গণ্য কৰা নহয় কেৰালা কংগ্ৰেছে সামাজিক মাধ্যমযোগে প্ৰকাশ কৰিছিল এই মন্তব্য কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ GSTত ব্যাপক সংস্কাৰ সাধন কৰিলে কেন্দ্ৰীয় চৰকাৰে লোৱা সিদ্ধান্ত অনুসৰি চিগাৰ আৰু চিগাৰেটৰ GST 28% পৰা বৃদ্ধি কৰিলে 40% লৈ ইয়াৰ পৰিৱৰ্তে বিৰিৰ GST 28% পৰা হ্ৰাস কৰিলে 18% লৈ বিৰিৰ GST হ্ৰাস কৰাক লৈ তাচ্ছিল্যসূচক মন্তব্য কৰিছিল কেৰালা কংগ্ৰেছে সামাজিক মাধ্যমযোগে বিৰিৰ লগতে বিহাৰকো সাঙুৰি লৈছিল কংগ্ৰেছে কেৰালা কংগ্ৰেছৰ এই বিতৰ্কিত মন্তব্যৰ পিছতে সৰব হৈ পৰিছে বিজেপিৰ লগতে JDU বিহাৰক অপমান কৰাটো কংগ্ৰেছৰ অভ্যাসত পৰিণত হৈছে বুলি মন্তব্য বিহাৰ বিজেপিৰ অধ্যক্ষৰ প্ৰথমে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাতৃক অপমান এইবাৰ বিহাৰৰ জনতাক অপমান কংগ্ৰেছৰ কংগ্ৰেছক উদ্দেশ্যি এই বাক্যবান বিহাৰৰ উপমুখ্যমন্ত্ৰী সম্ৰাট চৌধুৰীৰ বিজেপিৰ জ্যেষ্ঠ নেতা ৰবিশংকৰ প্ৰসাদে আক্ৰমণৰ লক্ষ্য কৰি ল'লে কংগ্ৰেছক
और कांग्रेस पार्टी के केरल शाखा से अधिकृत सोशल मीडिया पोस्ट आया है कि बिहार और बीड़ी एक समान है। तो बिहार की तुलना बीड़ी से करेंगे आप? कितना गिरेंगे आप? प्रधानमंत्री की मां का अपमान किया, गालियां दी गई, अभी तक उन पर क्षमा नहीं मांगा है, और अब सीधा बिहार के अस्मिता का, बिहारियों का अपमान किया। राहुल गांधी, आप क्या कर रहे हैं? जिस बिहार ने डॉक्टर राजेंद्र प्रसाद, लोकनायक जयप्रकाश नारायण, दर्जनों राष्ट्रभक्त, खुदीराम बोस से लेकर करके एक से एक लेखक, साहित्यकार, बड़े शिक्षावद, बड़े नौकरशाह, किसको नहीं पैदा किया। आज हम सभी लोकनायक जयप्रकाश के नेतृत्व के कारण यहां तक पहुंचे हैं। आपको तो कोई मतलब है नहीं बिहार के इतिहास से, लेकिन बिहार और बीड़ी की तुलना करेंगे आप? ये बहुत शर्म की बात है, इसकी हम बहुत भर्त्सना करते हैं। জেডিউৰ সাংসদ মনোজ ঝাই সামাজিক মাধ্যম যোগে কংগ্ৰেছক উদ্দেশ্যি কয়, বীৰ পৰা কেৱল বীৰিয়ে নহয়, বীৰ পৰা বুদ্ধিও, যি আপোনালোকৰ ওচৰত নাই। বিজেপি আৰু জেডিইউ নেতাৰ ধাৰাবাহিক বাক্যবাণৰ পিছত সামাজিক মাধ্যম এক্স প্লেটফৰ্মৰ পৰা পোষ্ট ডিলিট কৰিবলৈ বাধ্য হয় কেৰালা কংগ্ৰেছে। ক্ষমা খুজিও বিজেপিক সমালোচনা কৰিবলৈ নেৰিলে কংগ্ৰেছে। মোদীয়ে জিএছটিৰ সংস্কাৰ সাধনক লৈ নিৰ্বাচনী বৈতৰণি পাৰ হ'ব বিচাৰিছে বুলি মন্তব্য কংগ্ৰেছৰ। সমান্তৰালকৈ কেৰালা কংগ্ৰেছৰ পোষ্টক বিজেপিয়ে ভুল ব্যাখ্যা কৰাৰো অভিযোগ কংগ্ৰেছৰ। এনেদৰে শুকুৰবাৰৰ দিনটোত বিৰিক লৈ উত্তাল হ'ল বিহাৰৰ নিৰ্বাচনমুখী ৰাজনীতি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শিৱমীৰ পাথাৰকান্দিত এটা শোকাবহ ঘটনা ঘটিছে। পুখুৰীত পৰি মৃত্যু 2 কণমানি শিশুৰ। পাথাৰকান্দিৰ পশ্চিম জোৰবাৰীত এই মৰ্মান্তিক ঘটনা ঘটিল। মাতৃৰ সৈতে প্ৰতিবেশীৰ ঘৰলৈ গৈছিল 2 শিশু। প্ৰতিবেশীৰ সৈতে মাতৃয়ে কথা পাতি থাকোঁতে ঘটি গ'ল অঘটন। মৃত কণমানি দুটিৰ এটাৰ বয়স হৈছে 5 বছৰ, আনটোৰ মাত্ৰ 3 বছর। প্রথমে দেখেছে মানে কোনো কিছু আশ্বাস পায় নাই, মানে জল এটা নাড়াচাড়া হচ্ছে, ওরা ভাবছে পুষ্করণী মাছগুলো নাড়াচাড়া করছে বলে ওখান থেকে আবার এসে অন্যদিকে একটু খোঁজাখুঁজি করে ওরা মনে নেই, আবার ওরা পুষ্করণী দিকে দেখে পায় যে একটা বাচ্চা, 2টা বাচ্চা যে হারিয়েছিল, একটা বাচ্চা উপরে জলের মধ্যে ভাসিয়ে আছে। তাই ওরা বুঝতে পেরেছে যে ওইখানে 2টা বাচ্চা আছে বলে, তাই গ্রামের আরও কিছু লোকও মানে হাল্লা চিৎকার শুনে এসে পুষ্করণীতে নেমে অন্য বাচ্চাটাকেও সেখানে পাওয়া গেছে, নিচে ডুবে আছে বলে। একটা বাচ্চা মেয়ে মমতাজ বেগম, একটা বাচ্চা ছেলে শাহনাজ আহমেদ। মমতাজ বেগমের বয়স 5 বছরের মতন হবো, আর শাহনাজ আহমেদের বয়স 3 বা একটু 1-2 মাস কমই বেশি হতে পারে। নিউজ 18 নেটৱৰ্কৰ এমডি আৰু গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ আচুতি সাক্ষাৎকাৰ। আৰু জিএছটি সংস্কাৰক লৈ মন্তব্য কৰিছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। নেটৱৰ্ক 18ৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীৰ সৈতে এক আচুতি সাক্ষাৎকাৰতে কয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰায় 8 মাহ পূৰ্বে তেওঁৰ সৈতে যোগাযোগ কৰিছিল আৰু সুধিছিল যে জিএছটিক কেনেদৰে নতুন ৰূপ দিব পাৰি। ইয়াৰ পূৰ্বে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৈছিল যে চৰকাৰৰ লক্ষ্য হৈছে উদ্যোগ জগতক সকাহ দিয়াৰ লগতে ৰপ্তানিৰ প্ৰসাৰ আৰু উৎপাদন খণ্ডক শক্তিশালী কৰা। চৰকাৰে বিনিয়োগক আকৰ্ষণ কৰিবলৈ নতুন PLI আঁচনি অনাৰ কাম কৰি আছে। ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগসমূহক সহজ ঋণ আৰু কৰ ৰেহাই দি প্ৰতিযোগিতামূলক ক্ষমতা বৃদ্ধিৰ পৰিকল্পনাও প্ৰস্তুত কৰা হৈছে। চৰকাৰে আন্তঃগাঁথনি উন্নয়নত বিশেষ গুৰুত্ব দি লজিষ্টিক খৰচ হ্ৰাস কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে, যাতে ভাৰতক বিশ্বৰ ৰপ্তানি শৃংখলত বৃহৎ ভূমিকা গ্ৰহণৰ সুযোগ লাভ কৰে। Well, the Prime Minister did announce it from the Red Fort on Independence Day. But even about 8 months ago, he called me once and had a long talk about how GST can be, revamped, looked at, and only from one point of view. He said, look, both from the point of view of the process and also
for the common man the tax rates, is there a way in which we can make it simpler? So I had agreed that I will go into it and come back to him. Then around the budget, when we were talking about many, tax related issues, he reminded me about the work which has got to be done, and I assured him again that time that yes, the work is progressing and I'll come back to him. So sometime after the budget session was over of the parliament, I said I'm somewhere close to giving him a proposal which he can guide me further and so on. And then a bit later, much later, because you know the developments of May, April, when Operation Sindoor had happened, and after April priorities have been on very many different grounds, and when next opportunity came, I went, gave him a detailed description. Is that I just want, as I said at the first meeting, the simplistic or simplified, not simplistic, simplified way of doing business. So I don't want small businesses sitting at the computer, getting the auditor to do it. And also, like the way we did in the budget, respecting the middle class, respecting the taxpayer, respecting people who are really the ones out of their salaries giving the tax. We need to do something for the day-to-day indirect tax, which falls on every Indian citizen in some way or the other. So this tax is something which touches the lives of every citizen, and therefore we need to be a lot more sensitive. So I went back with this comment, redid it, focused it, and that's how this proposal came. And we, for the first time in GST's history, Council's history, the centre has come up with a proposal. Till now it used to be the group of ministers which consisted only of state ministers. Yes. Never has the centre been a part of any GOM. This is the first time, both in the case of the compensation cess, where the MOS finance, central government, was the chair to decide how to handle the closure of the compensation cess, and a comprehensive proposal as regards GST being given by the central government. So it's unique in very many ways. Every rule of the House, of the Council, had to be looked at afresh, yes, even to put the proposal. Yes. So I'm glad it went through the whole grind, didn't ignore any rule or expectation or the law of the GST, and has gone through. আমেৰিকাৰ শুল্কৰ প্ৰভাৱ নাইকিয়া কৰিব জিএছটি সংস্কাৰে তেল কোন দেশৰ পৰা কিনিব সেয়া ভাৰতৰ নিজৰ সিদ্ধান্ত। নিউজ 18ত মেগা সাক্ষাৎকাৰত এই কথাখিনি ক'লে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। আৰু লগতে আনহাতে জিএছটিৰ বাহিৰত থাকিব পেট্ৰলিয়াম আৰু এলকহল। জিএছটি সংস্কাৰে কৰ ৰাজহ বৃদ্ধি কৰিব বুলিও তেওঁ মন্তব্য কৰিছে। Will petroleum products and alcohol continue to be outside the ambit of GST? Yes, the current proposal doesn't include it. Right. The states will have and to... you don't see that happening in the near future? Not in the immediate future. Okay. ভাৰতে ৰাছিয়াৰ পৰা খাৰুৱা তেল কিনিব, তেল কোন দেশৰ পৰা কিনিব সেয়া ভাৰতৰ নিজৰ সিদ্ধান্ত। আমি ৰপ্তানি ব্যৱসায়ীসকলৰ বুজা লাঘৱৰ চেষ্টা কৰিছো। তৃতীয় শক্তিয়ে কি কৈছে আমি তাত গুৰুত্ব নিদিও। নিউজ 18ৰ মেগা সাক্ষাৎকাৰত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। Nirmalaji, will we also continue to buy Russian oil? Yes, that's been made very plain and simple. Whether it is Russian oil or anything else, it's our decision to buy from the place which suits our needs. Whether in terms of rates, logistics, anything. So where we buy our oil from, especially being a big ticket foreign exchange related item, where we pay so much out of our pocket, highest in terms of import, we will have to take a call which suits us best. So we will undoubtedly be buying. আৰু আমেৰিকাৰ শুল্কৰ প্ৰভাৱ নাইকিয়া কৰিব জিএছটি সংস্কাৰে। চৰকাৰৰ বিভিন্ন বিভাগ সংস্কাৰৰ বাবে সাজু হৈ আছে।
বিৰোধীয়ে ট্ৰাম্পৰ সহযোগীয়ে দিয়া শ্ৰুতলিপি গাই আছে আৰু মৃত অৰ্থনীতিৰ মন্তব্য নাগৰিকক নিৰুৎসাহিত কৰিব মধ্যবিত্ত দৰিদ্ৰ আৰু কৃষকৰ বাবে কৰা হৈছে জিএছটি সংস্কাৰ 8 মাহ আগতে প্ৰধানমন্ত্ৰী মোদীয়ে জিএছটি সংস্কাৰৰ কথা কৈছিল So Q1 GDP numbers are heartening 7.8%, at a time when President Trump said that, India is a dead economy. How do you react to something like that? I may not be able to comment on, let's say, foreign head of the state commenting on it. But in India, one line which I keep repeating several times, probably even once when I met you once earlier when we chatted like this, it is the cynics within India who worry me. It is the naysayers within India who worry me. Assume somebody had said it, a head of state has said it. Building India together, and all of us together building India, are we going to carry those tales or stories or observations which somebody else says and then repeat that here, so and so has said this, India's a dead economy, we knew it, this is happening, that's happening. India requires its citizens to be respected. They are toiling and struggling and working to build their families and their economies, their own personal family wealth and whatever. At this time when we are trying to create more opportunities, do we need the naysayers to even borrow such observations, be it as it may that it is coming from a head of state? Do we need our own people to use these expressions? It is undermining not the government, you're undermining our citizens' efforts. And a responsible opposition, I wished didn't repeat these lines, but I think I would react only to what our people are saying rather than a head of state elsewhere. So Rahul Gandhi, who earlier called it Gabbar Singh tax, now has been talking about one nation, one tax. On the other hand, former Finance Minister P. Chidambaram, he said that, it is 8 years too late. How do you react to all of this? Well, being in the opposition, I think they have to say something. When the popular response has been so overwhelming, for an opposition to try to take some credit out of it, but yet with a hesitation that the credit should not be completely given to the government is quite understandable. But I would want them to ponder that neither could they bring it in because they couldn't win the confidence of the states, nor could they truly and literally understand how the mechanism works. After all, the GST Council has members from Congress party, yes. Finance ministers from Congress ruled states are there. But I have a feeling the Congress High Command, as they call it, doesn't do its homework to understand the way in which this wonderful organization works, the GST Council. And therefore, at one point in time, they call it Gabbar Singh tax, another point in time saying, this is fine, but it should have come earlier. These are clearly statements coming from people who have not really spent time to understand how post-independence, that one institution which has been created, a constitutional body, if I'm right, this is the only one which has been created post-independence, yes, is spent 8 years, but has delivered so much in terms of revenue, in terms of uniting this country, in terms of making ease of doing business a reality, and is now coming up quickly in succession within 8 years with the second generation reforms. To understand it and then to comment would help the government, not stray comments which doesn't get into the details. মহানগৰীত মিস্ত্ৰীয়ে হত্যা কৰিলে মিস্ত্ৰীক আৰু হত্যাকাণ্ডৰ এদিন পিছত বশিষ্ঠ নৈত উদ্ধাৰ কৰা হৈছে মৃতদেহ হত্যাকাণ্ডৰ পিছত বশিষ্ঠ নৈ পেলাই দিছিল মৃতদেহ মৃত মিস্ত্ৰীজন দক্ষিণ হালমৰাৰ ৰিয়াজ আলী বৃহস্পতিবাৰে গড়চুকৰ বাথৌপুৰীত ঘটিছিলে সেই হত্যাকাণ্ড হত্যাৰ পিছত বস্তাত ভৰাই নৈত পেলাই দিছিল মৃতদেহ ইতিমধ্যে গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাতক ৰফিকুল ইছলামক ঘাতকক লগতো এছটিআৰএফে অভিযান চলাইছিলে আৰু উদ্ধাৰ কৰিছে অৱশেষত মৃতদেহ বৰাগাঁৱৰ শ্বহীদ স্মাৰক উদ্যানৰ সমীপৰ নৈত উদ্ধাৰ কৰা হৈছে মৃতদেহ যোৰহাটৰ ঢাপকটাৰ সমীপৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰ্ঘটনা ট্ৰাকৰ খুন্দাত থিতাতে মৃত্যু ঘটিছে এগৰাকী স্কুটি আৰোহীৰ গুৰুতৰভাৱে আহত হৈছে আন এজন লোক আহত লোকজনক যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে মৃত যুৱকজনৰ ঘৰ হৈছে যোৰহাটৰ গড়মূৰত
মোৰ ওচৰতে সমীপতে আমাৰ চাৰিঙা অঞ্চলত এইটো মৰ্মান্তিক এটা দুৰ্ঘটনা আমি দেখিবলৈ পালোঁ, প্ৰত্যক্ষ কৰিলোঁ। স্কুটি লৈ অহা দুজন যুৱক, যে সেই যুৱক দুজনৰ মাজত এজন ইতিমধ্যে মৃত হৈছে মানে ঘটনাস্থলীতে, আৰু এজন আমি গম পোৱা মতে তেওঁ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে, আৰু তেওঁ আশু আৰোগ্য কামনা কৰিছোঁ। যিয়ে নহওক আমি আজি কেইবাটাও দিনৰ পৰা আমি দেখি আছোঁ, বহুত দিনৰ পৰা, যে এই 37 নং ৰাষ্ট্ৰীয় পথত আমাৰ বিভিন্ন ধৰণৰ এনেকুৱা মৰ্মান্তিক কিছুমান দুৰ্ঘটনা আমি দেখিবলৈ পাইছোঁ। কি কাৰণে হৈছে নাজানো, সেইটো আমাৰ যোৰহাট প্ৰশাসনৰ জিলা প্ৰশাসনৰ কিছুমান হয়তো দায়িত্ব আমি অনুভৱ কৰোঁ। আমি এনেকুৱা ধৰণৰ দুৰ্ঘটনাবিলাক আচলতে আশা নকৰোঁ আৰু হ'ব নালাগে। স্কুটি আৰোহী আছিলে, তেওঁ দেউতাককে লগ পাইছিলোঁ, তেওঁলোক গড়মূৰ বুলি গম পাইছোঁ, যোৰহাট গড়মূৰ অঞ্চলৰ। ইজনৰ ঘৰো গড়মূৰ অঞ্চল বুলি গম পাইছোঁ, যিজন মৃত। ৰূপহীহাটৰ আমবাগানত পথ দুৰ্ঘটনাত মৃত্যু ঘটিছে এজনৰ। স্কুটি আৰু মালবাহী মেজিক বাহনৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত থিতাতে মৃত্যু ঘটিছে দেৱালতলাৰ বান্টু মণ্ডল নামৰ যুৱকজনৰ। আমবাগান আৰক্ষীয়ে আটক কৰিছে মেজিকখনৰ চালকক। মৃত্যু ঘটা লোকজনৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে প্ৰেৰণ কৰা হৈছে। মানে মোৰ লগৰ ঘৰৰ ল'ৰা এটা এক্সিডেণ্ট হৈছে, টেম্পু মালটানা টেম্পু তাৰ লগত এক্সিডেণ্ট হৈছে। মানে এই ক'ৰ পৰা আহি আছিলে? এইটো যেটো এক্সিডেণ্ট ডেথ হৈছে এইটো আমবাগানৰ পৰা আহি আছে, দোকানৰ পৰা। আৰু এইটো লাউখাৰ পৰা আমবাগান গৈ আছিলে? এইটো টেম্পুটো ক'ৰ পৰা আহিছে মই গম পোৱা নাই, মই এতিয়া আহিছোঁ, আহি পেলাই চালোঁ। মানে কি স্কুটি আৰু টেম্পুৰ মাজত? স্কুটি আৰু টেম্পুৰ মাজত। ল'ৰাটোৰ নাম কি? ল'ৰাটোৰ নাম বান্টু মণ্ডল। বান্টু মণ্ডল। জেগাটো থিতাতে নিহত? ল'ৰাটোৰ ঘৰত দেৱালতল, দক্ষিণ বেলগুৰি দেৱালতল। থিতাতে নিহত হৈছে? ইয়াতে নিহত। আৰু চামগুৰিৰ আমনিত পথ দুৰ্ঘটনা। কুকুৰক খুন্দা মৰাত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিলে এখন বাইক। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতেই জ্বলি উঠিছিল বাইকখন। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বাইকৰ আৰোহীগৰাকী। অগ্নি নিৰ্বাপক বাহিনী পিছত উপস্থিত হয় আৰু তেওঁলোকে তৎপৰতাৰে সেই জুই নুমুৱায়। মানে এই মানুহ এজনে কুকুৰটোক বচাব গৈ মানে বাইকখন এক্সিডেণ্ট কৰিলে। বাইক লৈ আহিছিলে? ক'ৰ মানুহ চিনি পায় নেকি? মানুহজন চিনি নাপাওঁ নহয়। মানে কুকুৰটোক খুন্দা মাৰিব ধৰিছিলে বাইক? তাৰপিছত কুকুৰটোক মানে খুন্দা মাৰিছেই, তাৰপিছত পৰি চুচৰি গৈছে, টেংকিৰ পৰা তেল ওলাই মানে জ্বলি গ'ল বাইক। গাড়ীখন জ্বলি গৈছে ন? বাইকখন? মানুহজনৰ কেনেকুৱা জখম হৈছে? মানুহজন জখম হৈছে, মানুহজনে চিভিলত লৈ গৈছে ন? আৰক্ষী আহিছিলে? এতিয়া কি জুই নুমুৱা গাড়ী আহিছিলে? অগ্নি নিৰ্বাপক বাহনে আহি কিনে জুই জ্বলাইছে? অগ্নি নিৰ্বাপক বাহনে আহি মানে নুমাইছে। মৰাণৰ নতুন নগৰত ভয়ংকৰ পথ দুৰ্ঘটনা। দুখন বাইকৰ মাজত সংঘটিত হৈছে মুখামুখি সংঘৰ্ষ আৰু এই দুৰ্ঘটনাত থিতাতে মৃত্যু ঘটিছে এজন বাইক আৰোহীৰ। মৃত বাইক আৰোহীজনৰ নাম হৈছে অকণ মেছ। গুৰুতৰভাৱে আহত হৈছে আনখন বাইকৰ আৰোহীগৰাকী। আমি মৰাণৰ পৰা নতুন নগৰৰ পৰা আমি টিলি হস্পিটেললৈ গৈ আছিলোঁ মানে ই ৰিক্সাত। তো SP পেট্ৰল পাম্পৰ ওচৰত পাইছিলোঁ আমি। তো তাতে পাওঁতে দুখন বাইক, ৰোডৰ যোনটো মেইন লাইনটো আপোনাৰ হোৱাইট চিনটো, তাতে ইফালৰ পৰা এখন ইফালৰ পৰা এখন, দুখন বাইক আহি সন্মুখত মানে এক্সিডেণ্ট হ'ল। কেইজন মানে দুখন বাইকত দুজন মানুহ আছিলে, এজনকৈ। তাতে আনিবলৈ আমি বহুত কিবা বাহন চাইছিলোঁ, পোৱা নাই। তো মোৰ ই ৰিক্সাতে লৈ আহিলোঁ। এজনক চিনি পাওঁ, যোনজন বেছিকৈ মানে দুখ পাইছে। তেওঁ আমাৰ নতুন নগৰৰ ওচৰতে ভাড়া ঘৰত থাকে মানে। আৰু সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ। সৰ্বোত্তম TMT লগা। এইটো মাইথান ষ্টিল নহয়, সস্তা হয় বছ। ষ্ট্ৰং মানে মাইথান ষ্টিল। সিক্ৰেটটো কি? আদা, নহৰু, পিঁয়াজ, ছানৰাইজ চয়া কাৰী মছলা আৰু চয়া চাংক স্পেচিয়েল মছলা মিক্স, যি কেৱল বনোৱা হৈছে চয়াবিনৰ বাবে। তিনিগৰাকী বিজয়ী। কিন্তু প্ৰকৃত বিজয় ছানৰাইজ শাহী গৰম মছলা। আমি হওক বা নিৰামিষ, ৰন্ধাতে বেলেগ মাত্ৰা আনি দিয়ে। Weather report presented by Sunrise. Weather report presented by Sunrise.
মচিবলৈ বিজেপিয়ে শেষ ভৰসা নেকি একাংশ নেতাৰ বিজেপিৰ ৱাশ্বিং মেচিনত প্ৰথমে সোমাল ৰমেন মদাহী তাৰ পিছত এইবাৰ নাৰীজনিত অপৰাধত অভিযুক্ত গকুল বৰ্মন বাৰে বাৰে যেন একাংশ নেতাৰ বাবে বিজেপি হৈ পৰিছে ৱাশ্বিং মেচিন যিকোনো অভিযুক্ত অপৰাধীয়ে দুখমুক্ত হবলৈ যোগদান কৰিছেগৈ বিজেপিত পূৰ্বে ভূমাফিয়া ৰমেন মদাহীক বিটিআৰৰ টিকট দি সমালোচনা হৈছে ৰাজ্যিক বিজেপিৰ এইবাৰ পুনৰ চৰ্চিত হৈছে গকুল বৰ্মনৰ বিজেপি গমন প্ৰসংগ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী গকুল বৰ্মনৰ বিজেপিত যোগদানে একাংশৰ মাজত তুলিছে প্ৰতিক্ৰিয়া নাৰীজনিত অপৰাধত অভিযুক্ত আছিল গকুল বৰ্মন এটা বছৰৰ পূৰ্বে ডিব্ৰুগড়ত এগৰাকী মহিলা আৰক্ষী অৰ্থাৎ প্ৰেয়সীক আৰক্ষী চাউনীত আক্ৰমণ কৰাৰ অভিযোগ আছে গকুলৰ বিৰুদ্ধে যাৰ বাবে হেৰুৱাবলগীয়া হৈছিল মুখ্য কাৰ্যবাহীৰ পদ এনে অভিযোগ থকা ব্যক্তিজনে বৃহস্পতিবাৰে সভাপতি দিলীপ শইকীয়াৰ উপস্থিতিত বাজপেয়ী ভৱনত যোগদান কৰে বিজেপিত বৰ্মনৰ যোগদানৰ লগে লগে পুনৰ ৱাশ্বিং মেচিনৰ প্ৰসংগ উত্থাপন হৈছে নাৰীজনিত অপৰাধত অভিযুক্ত হোৱা গকুল বৰ্মন ৰঙাঘৰলৈ যাবলগীয়া হৈছিল সেইজন ব্যক্তি বিজেপিত যোগদানৰ পিছতেই প্ৰশ্ন উত্থাপন হৈছে বিষয়টো সন্দৰ্ভত বৰ্মনৰ মন্তব্য সেয়া মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ আছিল বিজেপিৰ নীতি আদৰ্শত আকৰ্ষিত হৈহে মই বিজেপিত যোগদান কৰিছো অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ৰাজ্যিক সভাপতি আমাৰ শ্ৰদ্ধাৰ দিলীপ শইকীয়া ডাঙৰীয়াৰ নেতৃত্বত আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰি আগন্তুক দিনত বিজেপিয়ে শেষ ভৰসা নেকি একাংশ নেতাৰ বিজেপিৰ ৱাশ্বিং মেচিনত প্ৰথমে সোমাল ৰমেন মদাহী তাৰ পিছত এইবাৰ নাৰীজনিত অপৰাধত অভিযুক্ত গকুল বৰ্মন বাৰে বাৰে যেন একাংশ নেতাৰ বাবে বিজেপি হৈ পৰিছে ৱাশ্বিং মেচিন যিকোনো অভিযুক্ত অপৰাধীয়ে দুখমুক্ত হবলৈ যোগদান কৰিছেগৈ বিজেপিত পূৰ্বে ভূমাফিয়া ৰমেন মদাহীক বিটিআৰৰ টিকট দি সমালোচনা হৈছে ৰাজ্যিক বিজেপিৰ এইবাৰ পুনৰ চৰ্চিত হৈছে গকুল বৰ্মনৰ বিজেপি গমন প্ৰসংগ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী গকুল বৰ্মনৰ বিজেপিত যোগদানে একাংশৰ মাজত তুলিছে প্ৰতিক্ৰিয়া নাৰীজনিত অপৰাধত অভিযুক্ত আছিল গকুল বৰ্মন এটা বছৰৰ পূৰ্বে ডিব্ৰুগড়ত এগৰাকী মহিলা আৰক্ষী অৰ্থাৎ প্ৰেয়সীক আৰক্ষী চাউনীত আক্ৰমণ কৰাৰ অভিযোগ আছে গকুলৰ বিৰুদ্ধে যাৰ বাবে হেৰুৱাবলগীয়া হৈছিল মুখ্য কাৰ্যবাহীৰ পদ এনে অভিযোগ থকা ব্যক্তিজনে বৃহস্পতিবাৰে সভাপতি দিলীপ শইকীয়াৰ উপস্থিতিত বাজপেয়ী ভৱনত যোগদান কৰে বিজেপিত বৰ্মনৰ যোগদানৰ লগে লগে পুনৰ ৱাশ্বিং মেচিনৰ প্ৰসংগ উত্থাপন হৈছে নাৰীজনিত অপৰাধত অভিযুক্ত হোৱা গকুল বৰ্মন ৰঙাঘৰলৈ যাবলগীয়া হৈছিল সেইজন ব্যক্তি বিজেপিত যোগদানৰ পিছতেই প্ৰশ্ন উত্থাপন হৈছে বিষয়টো সন্দৰ্ভত বৰ্মনৰ মন্তব্য সেয়া মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ আছিল বিজেপিৰ নীতি আদৰ্শত আকৰ্ষিত হৈহে মই বিজেপিত যোগদান কৰিছো অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ৰাজ্যিক সভাপতি আমাৰ শ্ৰদ্ধাৰ দিলীপ শইকীয়া ডাঙৰীয়াৰ নেতৃত্বত আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰি আগন্তুক দিনত জাতিটোৰ উন্নতিৰ ক্ষেত্ৰত আৰু এই অঞ্চলৰ উন্নতিৰ ক্ষেত্ৰত অসমৰ উন্নতিৰ ক্ষেত্ৰত যিমানখিনি মোৰ পৰা সেৱা কৰিব লাগে মই সেইখিনি সেৱা কৰি যাম বুলি আজি এই বিজেপি দলত যোগদান কৰিম আপোনাৰ পদত্যাগৰ বাবে
এয়া কৰিছিল বাধ্য কৰাইছিল কি প্ৰৰোচনা আছিল নেকি সেইটো এয়া সম্পূৰ্ণ ষড়যন্ত্ৰ আছিলে আৰু গোটেই কথাবিলাক স্পষ্ট হৈ গৈছে কাৰণে মই এটা কথা কৈছোঁ জাতিৰ স্বাৰ্থত মই সকলো ত্যাগ কৰাৰ কাৰণে সাজু আছিলোঁ গকুলৰ লগতে আন ভিন্ন ক্ষেত্ৰৰ লোক আৰু যুৱ প্ৰজন্মৰ বহু যুৱক যুৱতীয়ে বৃহস্পতিবাৰে যোগদান কৰে বিজেপিত কেমেৰা সঞ্জয় বৰাৰ সহযোগত হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মুম্বাইত হাই এলাৰ্ট জাৰি কৰা হৈছে লস্কৰ জিহাদীৰ ভাবুকিৰ পিছতে মহানগৰী মুম্বাইত এতিয়া সতৰ্কতা কেইবাগুণে বঢ়াই তোলা হৈছে আৰু অনন্ত চতুৰ্দশী উপলক্ষে মহানগৰীৰ ভিন্ন প্ৰান্তত বোমা বিস্ফোৰণৰ ভাবুকি ভৰা এটা বাৰ্তা প্ৰেৰণ কৰিলে মুম্বাই ট্ৰাফিক কণ্ট্ৰল ৰুমৰ অফিচিয়েল হোৱাটছএপ নম্বৰলৈ আৰু তাৰ পিছতে চাৰিপিনে এই ধৰণৰ এটা এলাৰ্ট বাৰ্তাত দাবী কৰা হৈছে যে সমগ্ৰ চহৰখনতে বাহনে বাহনে একাধিক আত্মঘাতী বোমা আছে 400 কিলোগ্ৰামৰ RDX বিস্ফোৰণৰো দিয়া হৈছে ভাবুকি হাজাৰ হাজাৰ লোকৰ ক্ষতি হ'ব পৰা বৃহৎ আক্ৰমণৰ ভাবুকি ভৰা বাৰ্তা পোৱাৰ পিছতে মহানগৰীখনত অৱলম্বন কৰা হৈছে সতৰ্কতা অপৰাধ শাখাই এই ভাবুকিৰ তদন্ত আৰম্ভ কৰি আছে আৰু সন্ত্ৰাসবাদ বিৰোধী দল আৰু অন্যান্য সংস্থাকো এই বিষয়ে অৱগত কৰা হৈছে অৰ্থাৎ যিখিনি সন্ত্ৰাসবাদ বিৰোধী দল আৰু অন্যান্য সংস্থা এই বিষয়ে তেওঁলোকক অৱগত কৰিছে বাৰ্তা প্ৰেৰণ কৰোঁতাই নিজকে পাকিস্তানী জিহাদী গোটৰ সদস্য বুলি পৰিচয় দিছে আৰু 14টা সন্ত্ৰাসবাদীয়ে চহৰখনত প্ৰৱেশ কৰা বুলি জনাইছে অজ্ঞাত লোকজনে এই বাৰ্তা পোৱাৰ পিছতে আৰক্ষীয়ে সবিশেষ তদন্ত আৰম্ভ কৰি ভাবুকিৰ সত্যাসত্য পৰীক্ষা কৰি আছে আৰক্ষীয়ে জনোৱা মতে এই ভাবুকিটোত দাবী কৰা হৈছে যে সমগ্ৰ চহৰখনতে 34খন বাহনত 34টাকৈ মানৱ বোমা স্থাপন কৰা হৈছে আৰু এই বিস্ফোৰণেৰে সমগ্ৰ মুম্বাই জোকাৰি পেলাব লস্কৰী জিহাদী বুলি দাবী কৰা সংগঠনটোৱে 14টা পাকিস্তানী সন্ত্ৰাসবাদীয়ে ভাৰতত প্ৰৱেশ কৰা বুলি জনাইছে ইয়াৰ পূৰ্বে বিহাৰত নিৰাপত্তাৰ সতৰ্কবাণী জাৰি কৰা হৈছিল পাকিস্তানৰ পৰা 3জন সন্ত্ৰাসবাদীয়ে নেপালৰ মাজেৰে ৰাজ্যখনত প্ৰৱেশ কৰা বুলি প্ৰকাশ পোৱাৰ তথ্যৰ পিছতে তৎপৰ হৈছিল আৰক্ষী প্ৰশাসন বিহাৰৰ আৰক্ষীৰ মুখ্য কাৰ্যালয়ে সকলো জিলা আৰক্ষীক ইতিমধ্যে সতৰ্কবাণী জাৰি কৰাৰ লগতে নিষিদ্ধ সন্ত্ৰাসবাদী সংগঠন জয়শ্ৰী মোহাম্মদৰ সন্ত্ৰাসবাদীৰ নাম আৰু ফটো প্ৰেৰণ কৰে जो प्राइमरी इंफॉर्मेशन सीपीजी ने जो हमें दी है या फिर मुंबई पुलिस ने जो हमें दी है आगे की इंक्वायरी चालू है उसका जो सोर्स है वो सोर्स पता करने का काम चालू है लेकिन बिल्कुल कोई डरने की बात नहीं है मुंबई कर सुरक्षित है मुंबई की पुलिस का जो इंटेलिजेंस है वो वर्ल्ड में सबसे बेस्ट है तो मेरे ख्याल से इस एक धमकी की वजह से या फिर जो मैसेज है वो मैसेज की वजह से कहीं भी पैनिक होने की जरूरत नहीं इंक्वायरी अभी चालू है कल जब लाखों भक्त सड़कों पर रहेंगे ऐसे में जो महिला भक्त है उनकी सुरक्षा भी प्राथमिकता हर बार होती है इस बार क्या खास एहतियात बरता जाएगा ताकि महिला भक्तों को तकलीफ न हो नहीं उसमें बिल्कुल महिलाओं के लिए महिलाओं की सुरक्षा ये हमारे लिए टॉप प्रायोरिटी बिल्कुल है और देखिए आज तक कभी गिरगांव हो या फिर मुंबई हो लाखों की तादाद में जब भाविक सब एकत्र एक साथ में आते हैं तो कभी भी महिलाओं के साथ में कभी छेड़छाड़ की कोई हमने आज तक इंसिडेंट देखे नहीं है मेरा विश्वास है इस साल भी ऐसा कुछ होगा नहीं फिर भी प्रिकॉशंस लेने ज़रूरी है तो वो प्रिकॉशंस हम ले रहे हैं जो भी फीमेल फोर्स की जो आवश्यकता है वो आवश्यकता के अनुसार हमने लगाई है मुंबई हमेशा ही आतंकियों के निशाने पर रहती है कल जब इतनी बड़ी भीड़ रहेगी तो उसके नज़र टेरर पॉइंट ऑफ व्यू क्या खास प्रिकॉशन जो भी मेजर्स लेने ज़रूरी है वो सब मेजर्स हमने लिए हैं बिल्कुल कुछ चीज़ें हम पब्लिकली नहीं बता सकते लेकिन जो मेजर्स लेने ज़रूरी है वो मेजर्स हमने लिए हैं और ऑनरेबल सीएम सर ने भी जो इंस्ट्रक्शन दिए वो हम फॉलो कर रहे हैं সৌন্দৰ্য চৰ্চাৰ নামত মহানগৰীৰ একাংশ স্পাত চলিছে অবাধ যৌনতাৰ বেহা উলুবাৰীৰ ফেব লুক্স নামৰ এই স্পাখনত আৰক্ষী অভিযান চলালে আৰু হাতে লুটে ধৰিলে কেইবাগৰাকীও যুৱক যুৱতীক বাটাৰ দৰে গুৱাহাটীৰ অলিয়ে গলিয়ে অপসংস্কৃতিৰ পোহাৰ অবৈধ কাণ্ডৰ ঘাটিত পৰিণত একাংশ স্পা সৌন্দৰ্য চৰ্চাৰ নামত চলিছে যৌনতাৰ বেহা বৃহস্পতিবাৰে নিশা উলুবাৰী ফেব লুক স্পাত অভিযান চলাই পল্টন বজাৰ আৰক্ষীয়ে উৎখাত কৰিলে যৌনতাৰ বেহা হাতে লুটে আৰক্ষীয়ে আটক কৰিলে যৌনতাৰ বেহাত জড়িত 9 গৰাকী যুৱতী আৰক্ষীৰ জালত পৰিল ফেব লুক স্পালৈ গ্ৰাহক হিচাপে অহা IIT গুৱাহাটীৰ গৱেষক ছাত্ৰ চৈতন্য কীৰ্তি গ্ৰেপ্তাৰ পাছত বিহাৰৰ চৈতন্য কীৰ্তিয়ে স্বীকাৰ কৰিছে যৌনতাৰ ফাণ্ডত ভৰি দিয়াৰ কথা
কাপোৰেৰে মুখ ঢাকি পল্টন বজাৰ থানালৈ সমদল কৰি অহা এই 9গৰাকী যুৱতীয়েও দিছে বিস্ফোৰক স্বীকাৰোক্তি তেনে স্বীকাৰোক্তিৰ আধাৰতে পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ফেব লুক্স স্পাৰ মালিক প্ৰীতম বুঢ়াগোহাঁইৰ লগতে যুৱতী মেনেজাৰ যৌনতা বেহাৰ মাষ্টাৰ মাইণ্ড প্ৰীতম বুঢ়াগোহাঁই মেনেজাৰ ৰূপে নিয়োগ কৰা এগৰাকী যুৱতীক জখলা হিচাপে ব্যৱহাৰ কৰি লাখে লাখে টকা ঘটিছে প্ৰীতম বুঢ়াগোহাঁই যৌনতাৰ বেহাত জড়িত কৰিবলৈ যুৱতী নিয়োগ কৰাৰে পৰা গ্ৰাহক যোগাৰ ধৰালৈ সকলোখিনি চম্ভালে প্ৰীতম বুঢ়াগোহাঁই মেনেজাৰে মাহিলী 8 পৰা 12,000 টকাৰ বিনিময়ত ফেব লুক স্পা যৌনতাৰ বেহাত লিপ্ত হ'বলৈ বাধ্য হৈছিল দৰিদ্ৰ পৰিয়ালৰ যুৱতীক এগৰাকী বিপৰীতে এগৰাকী যুৱতীয়ে এঘণ্টাত 2 পৰা 3,000 টকা ঘটাৰ সুযোগ দিছিল প্ৰীতম বুঢ়াগোহাঁই গ্ৰাহকৰ পৰা পোৱা ধনৰ পৰা লোভনীয় কমিশ্যন পায় মেনেজাৰে বাকীখিনি সোমাই মালিক প্ৰীতম বুঢ়াগোহাঁই পকেট গুৱাহাটী লখিমপুৰ বঙাইগাঁও কামৰূপ আৰু বৰপেটাৰ একাংশ যুৱতীক যৌনতাৰ বেহাত জড়িত কৰি কোটিপতি হোৱা প্ৰীতম বুঢ়াগোহাঁই ট্ৰেক ৰেকৰ্ড পৰীক্ষা কৰিছে পল্টন বজাৰ আৰক্ষীয়ে আৰক্ষীৰ পৰৱৰ্তী তদন্তত আৰু নিৰপেক্ষ তদন্ততহে গোটেই কথাসমূহ পোহৰলৈ আহিব কাৰ কি অত্যাচাৰত বা কাৰ আশীৰ্বাদ পুষ্ট হৈ এনেধৰণৰ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত উলুবাৰীৰ একেবাৰে মূল পইণ্টতে এনেধৰণৰ কাম কাজসমূহ চলাই যাবলৈ সহায়ক কৰিছিল তাক লৈ কিন্তু বৰ্তমান সময়ত প্ৰশ্ন উত্থাপন হৈছে প্ৰীতম বুঢ়াগোহাঁইৰ জেৰাত পোহৰলৈ অহাৰ সম্ভাৱনা আছে যৌনতাৰ বেহা চলা গুৱাহাটীৰ একাংশ স্পা আৰু বিউটি পাৰ্লাৰৰ নাম ঠিকনা বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ নমস্কাৰ